বিষ্ণু ৰাভা দিৱসত নাচিবলৈ সৰুতে মইনচা গান এটাতে জিগিকো প্ৰেক্টিচ কৰাইছিলোঁ। হাতত জেতুকা লগালোঁ, তাইক যে মেকআপ কৰিবলৈ ইমান দিগদাৰী নহয়, শুৱাই লৈছোঁ একেবাৰে। চকুটো যিমানে নলৰাবলৈ কওঁ সিমানে টিপিয়াই থাকে। শেষত চাদৰ মেখেলা পিন্ধাই আইতাকৰ সেৱালৈ ওলালোঁ। তাইক আচলতে মঞ্চত উঠাব খুজিছোঁ যাতে ভৱিষ্যতে মঞ্চখনৰ প্ৰতি ভয়টো ভাগে, আৰু এনেকৈ নাচি নাচি গানবোৰ শিকিলে মনত সাজ বহি যায়, মুখস্থও কৰাব নালাগে। প্ৰথমবাৰ উঠোঁতে তাইৰ অৱস্থাটো চাওকচোন, তাতে আকৌ অকলে নাচিব। ইয়াত আচলতে এই প্ৰতিযোগিতাখনত কোনো বয়সৰ সীমা নাছিল, কণমানিজনীৰ পৰা ডাঙৰলৈকে সকলোৱে নাচিছিল। কিন্তু আমাক সকলোকে আচৰিত কৰি জিকিয়ে এই প্ৰতিযোগিতাখনত নিচুকনি বঁটা পালে। আশীর্বাদ করি।